हेलो फ्रेंड्स, वेलकम टू बद्रा आईएएस एकेडमी। और आज आमी मिसाइल्स सिस्टम्स ऑफ इंडिया और मिसाइल्स ऑफ इंडिया कथा पाती। सो मिसाइल्स कैन बी कैटेगराइज्ड इनटू टू टाइप्स, दुटार भाग होता है मिसाइल्स के लिए पोहिन आता हो क्रूज मिसाइल सिस्टम और आता हो बैलिस्टिक मिसाइल सिस्टम। बैलिस्टिक मिसाइल सिस्टम एक नो है, सिंपली द मिसाइल विल बी लॉन्च, मिसाइल यहां पर लॉन्च हो और एतु ऊपर लेके लई जा जाबो एट अ एल्टीट्यूड, पर्टिकुलर एल्टीट्यूड पर लई गेले आउटसाइड द एटमॉस्फेयर, मोस्टली आउटसाइड द एटमॉस्फेयर एतु लई जा जाबो। তার পৰা যেটো ওয়ারহেড হয়, যেটো মিসাইলৰ একচুয়াল ওয়ারহেড হয়, যেটো আপুনি ইটো দেখা পাই আছে, দিস ওয়ারহেড বাকি স্টেজ বিলাক সেপারেট হৈ যাব এণ্ড দিস ওয়ারহেড কি হৈ যাব, ইট উইল স্টার্ট ফ্রি ফলিং। এটো যেটো ওয়ারহেড লিখা আছে ইট উইল ফ্রিলি ফল। ফ্রি ফলিং হ'ব। সো ইয়াতে আলটিমেটলি কি হ'ল, ইয়াতে আমাক কন্ট্রোল নাপাও আমি, আমাৰ ডাইৰেক্টলি এটা টার্গেট থাকিব, টার্গেটটো আমি হিট কৰিব লাগে, আমি মিসাইলটো লঞ্চ কৰিলো, মিসাইল তো ওপৰত গৈ পেলাই ডাইৰেক্টলি টার্গেটটো ঠিক কৰিব, ইন বিটুইন আমাৰ একো কন্ট্রোল ইয়াতে নাই। তাৰে জাস্ট অপজিট হয় আপোনালোকৰ ক্রুজ মিসাইল সিস্টেম। ক্রুজ মিসাইল সিস্টেমত কি হ'ব, ইয়াতে ক্রুজ মিসাইল সিস্টেম এইটো যিটো ৰঙা আপোনালোকে পাথটো দেখা পাই আছে, দিস ইজ হোৱাট ইজ দ্য ক্রুজ মিসাইল সিস্টেম। ইয়াতে আমি উই উইল সি এ কন্ট্রোল পাথ, আমি কন্ট্রোল কৰিব পাৰিম মিসাইলটো যলৈকে আমি বিচাৰো তালৈকে তেনেকে আমি লৈ যাব পাৰিম। আৰু ইয়াতে কি হৈ আছে, ডাইৰেক্টলি এটা ফিক্স ট্ৰেজেক্টৰি আছে আৰু ফিক্স ট্ৰেজেক্টৰিটো মিসাইলটো পৰিব। সো হিয়াৰ Here we can do, we can change the trajectory. हमी यहाँ पे change करो पारो the trajectory of the missile path. And this is what is called as the cruise missile. Since यहाँ पे हमी control करें, this missile cruise missile की होगो low range और थकी हो and ballistic missile की होगो high range और available थकी हो। India जी तो missile system है, it is governed by the Integrated Guided Missile Development Program. আৰু এইটো আপোনাৰ লগৰ যেটো ষ্টাৰ্ট কৰিছিলে ডক্টৰ এ পি জে আব্দুল কালামে ষ্টাৰ্ট কৰিছিলে, দ্য মিছাইল মেন অফ ইণ্ডিয়া ইজ দ্য ফাদাৰ অফ দ্য ইণ্ডিয়াজ মিছাইল প্ৰগ্ৰাম। এণ্ড একৰ্ডিং টু দিছ আমাৰ এইখিনি মিছাইল চিষ্টেমছ আমি বনাম, আণ্ডাৰ উইচ পৃথিৱী ৱাজ দ্য ফাৰ্ষ্ট মিছাইল চিষ্টেম টু বি ডেভেলপ। পৃথিৱী মিছাইল চিষ্টেম সবতকৈ আগতে ডেভেলপ হ'ল, তাৰপিছত অগ্নি মিছাইল চিষ্টেম ডেভেলপ হ'ল, তাৰপিছত আহিলে ত্ৰিশূল, এইটো আকাশ মিছাইল চিষ্টেমছ হয়, এণ্ড নাগ যিটো স্পেচিয়েল মিছাইল হয় দেট ইজ এণ্টি টেংক মিছাইলছ, আৰু আকাশ যিটো মিছাইল হয় ইট ইজ এয়াৰ টু সার্ভিস মিসাইল সিস্টেম হয়। আৰু বাকী কিনি আপোনালোকৰ নর্মাল যিটো ব্যালিস্টিক মিসাইল সিস্টেম হয় ইট ইজ দ্য ব্যালিস্টিক মিসাইল সিস্টেম। ইয়াৰ পিছত অলপ এডভান্স ভার্জন আহিলে, একৰ্ডিং টু দিস এডভান্স ভার্জন আমি ডেভেলপ কৰিলো দ্য সুপারসনিক এণ্ড হাইপারসনিক মিসাইল সিস্টেম। এতিয়া আমাৰ ওচৰত সুপারসনিক মিসাইল সিস্টেম আছে which is named as BrahMos with collaboration with Russia. Russian aur logot ami collaborate koile BrahMos develop koilu. আৰু এতিয়া সুপারসনিক আৰু হাইপারসনিক স্পীড বুজি পাব কাৰণে ইউ কেন সি দ্যাট দ্য অবজেক্ট স্পীড, যিটো অবজেক্ট স্পীডত গৈ আছে আৰু এটা স্পীড অফ সাউন্ড, এইটো যদি আমি এনেকৈ ডিভাইড কৰি দিওঁ দেন উই উইল গেট দ্য মেক নাম্বাৰ, আৰু মেকৰ পৰা আমি ডিচাইড কৰোঁ যে হোৱাট ইজ দিছ। আৰু মেক ওৱান ইজ কল্ড এজ সাউণ্ড স্পীড অফ সাউণ্ড, সাউণ্ডৰ যিটো স্পীড হয় দেট ইজ কল্ড এজ মেক ওৱান, ইউজুৱেলি ইট ইজ 340 মিটাৰ পাৰ ছেকেণ্ড, 340 মিটাৰ পাৰ ছেকেণ্ডত সাউণ্ড ট্ৰেভেল কৰে। যদি ইয়াতকে কম হয় তেতিয়া ইট উইল বি এ সাবসনিক মিছাইল, ইয়াতকে যদি বেছি হয় ইট উইল বি এ সুপারসনিক মিছাইল, আর যদি ওয়ানতকে বেছি হৈ আছে তেতিয়া সরি যদি ফাইভতকে বেছি হৈ আছে দেন ইট উইল বিকাম আ হাইপারসনিক মিছাইল সিস্টেম। এতিয়া ইন্ডিয়ায় ডেভেলপ কৰি আছে হাইপারসনিক মিছাইল সিস্টেম, বাট উই অলরেডি হ্যাভ দ্য সুপারসনিক মিছাইল সিস্টেম যত ব্রহ্মস মিছাইল আপোনালোকৰ 4.5 মেকো লৈকে ট্ৰেভেল কৰিব পাৰে। এণ্ড ৰিচেণ্টলি আপোনালোকে শুনাও পাইছে যে মিছ ফায়াৰ হৈ গৈছিলে ব্ৰহ্মছ মিছাইল টু দ্য পাকিস্তান এৰিয়া, ৰাইট। এণ্ড এতিয়া আপোনালোকৰ যিটো ব্ৰহ্মছ টু হয় দেট ইজ এ হাইপাৰছনিক মিছাইল চিষ্টেম, তাৰ যিটো আৰ্টিষ্টিক ডেভেলপমেণ্ট হয় সেইটো আপোনালোকে চাব পাৰে, ইট ইজ জাষ্ট লাইক দিছ, এনেকুৱা দেখা পাব দ্য ব্ৰহ্মছ মিছাইল চিষ্টেম, এণ্ড ইন এৰোপ্লেন এইটো এনেকৈ ফিট হ'ব, ইন দিছ ৱে ইট উইল বি ফিটেড। চ' আই হোপ আপোনালোকে মিছাইল চিষ্টেমছ অলপমান আইডিয়া পাইছে এণ্ড বুজি পাইছে। থেংক ইউ চ' মাছ।